হ্যালো, স্বাগতম জানাইছো সকলো বন্ধু বান্ধৱীলৈ মোৰ এই ইউটিউব চেনেলত। মোৰ এই ইউটিউব চেনেলত আজি মোৰ এই ফাৰ্ষ্ট ভিডিঅ'। আপোনালোকে যদি চাই আছে মোৰ ভিডিঅ' তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো দবাই দিব। এতিয়া মই আছোঁহি আমাৰ আনষ্টপেবল ক্লেনত। আমাৰ এতিয়া ৱাৰ্ল্ড লাগি আছে স্প্ৰাইট নামৰ এটা ক্লেন। তেনেহ'লে বৰ বেছি পলম নকৰি বলক আমি আমাৰ ৱাৰ্ল্ড এতে আৰম্ভ কৰোঁ। তেনেহ'লে মই ভাবিছোঁ এতিয়া 3 নম্বৰখনতে এটেকটো দি দিওঁ, ইলেক্ট্ৰিকনে এটেক দিম। বৰ বেছি টান হ'ব নালাগে, 6 o'clock আৰু এফালে 3 o'clockৰ পৰা মানে এটেকটো আৰম্ভ কৰিম। দেখা যাওক কি হয়। আৰু এটা আমি এতিয়া লাইভ নেদেখিলোঁ। তো বন্ধুসকল, ভিডিঅ'টো শেষলৈকে চাই থাকিব। বলক এতিয়া আমি ছেকেণ্ড এটেকটো লগতে কৰিয়ে দিওঁ, বৰ বেছি ৰখি নাথাকোঁ। এইবাৰ 2 নম্বৰখনত, এইখন অকণমান মেক্স বেছ হয় আমাৰ ইলেভেনৰ। ছেম আৰ্মি, ছেম ট্ৰুপছ, একেফালৰ পৰা এটেক কৰিম। গোটেইখিনি দেখিছে একে, চাই যাওক কি হয়। আগৰখন অলপ মানে ল' লেভেলৰ আছিল ডিফেন্স, কিন্তু এখন গোটেইখন মেক্স হয় দেখা পাইছে আপোনালোকে। অলপ ফানেল বনোৱাৰ চেষ্টা চলিছে, দুইটা চুকৰ পৰা অলপ ফানেল বনিছে, পিছত আৰ্মিখিনি মাজৰ পৰা দিয়া হয়। আৰ্টেনৰ এবিলিটিটো মেইন, তাৰপিছতে গোটেইকেইটা সোমাই তাত মানে বৰ বিশেষ গুৰুত্ব দিব লাগিব। দুটা তিনিটা বাকী আছে, বৰ বিশেষ ডিফেন্স নাই। তো আমি বুঢ়া বুঢ়ী দুইটাকে নমাই দিছোঁ যুদ্ধ ক্ষেত্ৰত। চাওঁতে চাওঁতে বেছখন প্ৰায় শেষ হ'ল আৰু আমি ট্ৰেকটো আমি কৰিবই লাগিব, এটা পিছৰ ছুৱেক কৰি। আমাৰ কিং যেতিয়া 51, কিং 50 হৈ গ'ল।
manage koi baru in koi ne dite mainly electric gun to dasi to bondu hokol likhibole paise bishon pra khiki etu electric gun army troop to apni town hall 11 12 13 no to use koi pare hokol to use koi pare hokol to kam dio Aku আমি তিন দা স্টার পাবলো সক্ষম হইছো এবার এতো ফ্রি সুয়েক সুয়েক করনা তো বনতা হ্যায় না ঠিক আছে এতো থ্রি স্টার হিল আমি আমার দুইটা এতে সম্পূর্ণ কইলু আর দুইটাতে থ্রি স্টার আইছে এতিয়া আহিল রেজাল্টৰ কথা চাওহক কি হল আমার রেজাল্ট আহি গল আমি এটা স্টারত আমি জিকিছো টোটাল ডেস্ট্রাকশন টু সাইড 95.8 ঠিক আছে এটা স্টার হলে তেও জিকিছো আমার এটা নতুন ক্লেন হয় তো আনস্টেবল ক্লেন বলি আপোনাক সকলো আহিব পারে যদি মোৰ ভিডিও এনে ধৰে পাব বিচাৰে তেনেহলে চেনেলটো সাবস্ক্রাইব কৰি লব বেল আইকনটো দবাই দিব আৰু আমাৰ ওয়ার হিষ্ট্ৰি প্ৰায়খিনি ওয়ার জিকিছো দুই তিনি ঘন হৈছো তেনেহলে বন্ধুসকল আজিলৈ ইমানতে ভিডিওটো সামৰিছো